Hi my loves. মই Gitanjali. Ayushman Bhawa আপোনালোকক স্বাগতম জনাইছো. আজি মই এটা কুইক সিটেড ফ্লো কৰি দেখুৱাম আপোনালোকক. যদি আপোনালোকৰ যোগা কৰিবলৈ বেছি সময় নাই, বহুতে বিজি স্কেডিউল হয়, কিন্তু তাৰ মাজতে অকমান সময় উলিয়াই আপোনালোকে ওয়াৰ্ম আপ কৰিব বিচাৰিছে, তেতিয়াহলে এই ফ্লোটো আপোনালোকে প্ৰ্যাকটিস কৰিব পাৰে. বহুতে ৰিলেক্সিং এণ্ড বহুতে ৰিফ্ৰেছিং হয় এই ফ্লোটো. যোগা সিটেড ফ্লো আৰু এইটো আপোনালোকে যতে ততে যেতিয়াই তেতিয়াই কৰিব পাৰিব. তেন্তে বলক পলম নকৰাকে আমি ভিডিওটো ষ্টাৰ্ট কৰো. এই সিটেড ফ্লোটো কৰিবলৈ আপোনালোকে যিকোনো এটা আসনত বহি ল'ব পাৰে. সুখাসনা, পদ্মাসনা, যিকোনো এটা আসনত আপোনালোকে কমফৰ্টেবল হৈ বহি ল'ব লাগিব. এতিয়া আমি হাত দুখন এনেকে আঁঠুৰ ওপৰত থম আৰু লম্বাকে উশাহ নিশাহ ল'ম. চকুকেইটা মুদি দিব পাৰে. মুখত এটা সন্তুষ্টিৰ ভাৱ. যেতিয়া আপুনি যোগা কৰে সদায় এটা মৃদু হাঁহি থাকিব মুখত. ষ্ট্ৰেছ, টেনচন সব দূৰত ৰাখি পিসফুল হৈ যোগা কৰিব. এতিয়া আমি যোগা ফ্লোটো ষ্টাৰ্ট কৰিম. তাৰ কাৰণে হাত দুখন মই এনেকে পিছফালে লৈ যাম আৰু উশাহ ল'ম লম্বাকে. আৰু এতিয়া বাওঁ হাতৰ ওপৰত সোঁ হাতৰ কিলাকুটি থৈ এনেকে হাত দুখন ক্ৰছ কৰি তললৈ নামি যাম আৰু উশাহটো এৰি ওপৰলৈ উঠি এগেইন হাত দুখন পিছলৈ লৈ যাম আৰু লম্বা উশাহ ল'ম. যেতিয়া উশাহ ল'ব বুকুখন ফুলাই দিব পুৰা. মানে বহুত বেছি অক্সিজেনৰ মাত্ৰা আপোনালোকৰ দেহৰ ভিতৰত যাব. তেনেকে উশাহ ল'ব. এতিয়া আমি অপোজিট হেণ্ডত কৰিম. ৰাইট হেণ্ডৰ কিলাকুটিৰ ওপৰত লেফ্ট হেণ্ডৰ কিলাকুটি থৈ এনেকে ক্ৰছ কৰি তললৈ নামি আহিম. উশাহটো এৰিম. এগেইন ওপৰলৈ উঠি যাম আৰু এতিয়া হাত দুখন সাইডলৈ আনি এনেকে বেক সাইডলৈ ষ্ট্ৰেচ কৰিম বডিটো আৰু লম্বা উশাহ নিশাহ ল'ম. এতিয়া বাওঁ হাতখন সোঁ আঁঠুৰ ওপৰত থম আৰু সোঁ হাতখন গাৰ পিছফালে লৈ যাম. দৃষ্টি এনেকে ষ্ট্ৰেইট থাকিব. এতিয়া উশাহটো এৰি ডিঙিটো টুইষ্ট কৰিম এনেকে বেক সাইডলৈ. এতিয়া উশাহটো লৈ সোঁ হাতখন কাণৰ ওচৰত এনেকে লৈ ষ্ট্ৰেইট কৰি দিম. এগেইন আমি হাত দুখন এনেকে পিছলৈ লৈ যাম. বডি বেক সাইডলৈ ষ্ট্ৰেচ কৰিম আৰু উশাহ ল'ম. আৰু এতিয়া সোঁ হাতখন বাওঁ ভৰিৰ আঁঠুৰ ওপৰত থম আৰু বাওঁ হাতখন বেক সাইডলৈ লৈ যাম এনেকে আৰু দৃষ্টি থাকিব সন্মুখত এনেকে. আৰু উশাহটো এৰি ডিঙিটো টুইষ্ট কৰিম বেক সাইডত যিমান পাৰো. আৰু এতিয়া বাওঁ হাতখন বাওঁ কাণৰ ওচৰত এনেকে থৈ হাতখন ষ্ট্ৰেইট কৰি দিম. then again পোজটো ৰিলিজ কৰি হাত দুখন এনেকে বেক সাইডলৈ লৈ যাম আৰু ষ্ট্ৰেচ কৰিম বডিটো যিমান পাৰো. লম্বাকে উশাহ নিশাহ ল'ব. এতিয়া আমি হাত দুখন এনেকে আঁঠুৰ ওপৰত থম আৰু উশাহটো এৰি বডিটো এনেকে কাৰ্ভ কৰি তললৈ নামি যাম.
আৰু উশাহটো লৈ ওপৰলৈ লাহে লাহে উঠি আহিম। এয়া আকৌ আমি ৰিপিট কৰিম। উশাহটো এৰি বডিটো পিছফালে পুছ কৰি এনেকৈ তললৈ নামি আহিম। আকৌ উশাহটো লৈ ওপৰলৈ উঠি আহিম। আকৌ উশাহটো এৰি তললৈ নামি আহিম। যিমান পাৰে সিমান তললৈ যাওক বেণ্ড কৰি। তেনেকেই উশাহটো লৈ ওপৰলৈ উঠি আহিম। লম্বাকৈ উশাহ নিশাহ ল'ম। এতিয়া আমি হাত দুখন এনেকৈ মেলি আঙুলিকেইটা ফাঁক কৰি নমস্কাৰ মুদ্ৰা আৰু হাত থাকিব আপোনালোকৰ বুকুৰ ওচৰত, বুঢ়া আঙুলিকেইটা হৃদয়ৰ ওচৰত। এতিয়া চকুকেইটা মুদি মুখত এটা সন্তুষ্টিৰ ভাৱ। যিমানবোৰ ষ্ট্ৰেছ টেনশ্যন আছে মনৰ পৰা উলিয়াই দিয়ক আৰু গোটেই দিনৰ কামৰ কাৰণে আপোনালোকে নিজক ৰেডি কৰক। যিমানবোৰ ষ্ট্ৰেছ আছে টেনশ্যন আছে মনৰ পৰা উলিয়াই নিজক সাজু কৰি লওক, যাতে গোটেই দিনটো ষ্ট্ৰেংথ, হেপিনেছ আৰু যিমানবোৰ পজিটিভিটি আছে সেইবোৰ লৈ পেলাই আগবাঢ়ি যাব পাৰে। এতিয়া হাতৰ তলুৱা গৰম কৰি চকুৰ ওপৰত দিম। দেন চকুকেইটা ব্লিংক কৰি তলৰ পৰা ওপৰলৈ চাম। এতিয়া মই আপোনালোকক ইনষ্ট্ৰাকশ্যন নিদিয়াকৈ দেখুৱাম কৰি। যদি কিবা ডাউট আছে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত সুধিব, মই ৰিপ্লাই কৰিম। বহুতেই কুইক এণ্ড ৰিলেক্সিং হয়। দুখ ভাগৰ সকলোবোৰ নাইকিয়া হৈ যাব আপোনালোকৰ দেহৰ পৰা। তেন্তে বলক এতিয়া ইনষ্ট্ৰাকশ্যন নোহোৱাকৈ আমি ষ্টাৰ্ট কৰোঁ। Thank you so much for watching. Stay happy and stay healthy. Love you all.